get up. Time is barely on our side. I don't wanna waste what's left. Morning, Kumbane Emotional or another video. আপনালোক সকলোকে স্বাগতম জানালো। আশা করো আপনালোক সকলো ভালে আছে, আমিও ভালে আছো। আজি হৈছে বুধবার, ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিম ভাবিছিলোঁ, কিন্তু আৰম্ভ কৰা নহ'ল। কৰোঁতে কৰোঁতে 12:30 বাজি গ'ল। আজি ঘৰত আছোঁ মানে আনকালে মাইনাক লৈ স্কুললৈ যাওঁ, অলপ সময় স্কুলত ৰখি থাকিব লগা হৈছে। সেইকাৰণে বহুকেইদিন ধৰি মই ডেইলি ব্লগ দিব পৰা নাছিলোঁ। আজি ঘৰত থকাটো ভাবিলোঁ ৰাতিপুৱাই ব্লগ এটা ষ্টাৰ্ট কৰি দিম, কিন্তু দিওঁ দিওঁকে থাকোঁতেই দুপৰীয়া 12:30 বাজি গ'ল। যি কি নহওক, এতিয়াৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰোঁ বলক। এতিয়া পুৱাৰ কামখিনি কৰি আজৰি হ'লোৱেই, খোৱা মেলা, কাপোৰ ধোৱা চব গোটেইখিনি হৈ গ'ল। দুপৰীয়া ভাত বনাবলৈ আছে বাৰু। ঘৰত এতিয়া আছোঁ মাইনী আৰু ময়ে, বাকীখিনি নিজৰ নিজৰ কামত গৈছে বাৰু, আৰু মাও ক'ৰবাত গ'ল। বাকী বহি আছোঁ এতিয়া। আৰু এটা বস্তু দেখা আপোনালোকক, যিদিনা ফুল যে আনিছিলোঁ, ফুলখিনি এনেকৈ বাৰান্দাতে ৰাখি দিছোঁ, এফালে দুজোপা থৈছোঁ। আৰু ইয়াতো কোণাত কোণটোত এজোপা থৈছোঁ, আৰু এফালৰ কোণটোতো থৈছোঁ, এইফালে দুজোপা, দুটা মূৰত দুজোপা আছে। আৰু এফালে থৈছোঁ, এইটো মোৰ আমাৰ ছাগলী পোৱালিটো আহি একদম বৰ বেয়াকৈ খাই দিলে, দেখিছে নিশ্চয় বেয়া লাগিছে। বাকী এইটো এনেকৈ ৰাখিছোঁ, আৰু টেবুলখনৰ এফালেও ৰাখিছোঁ, এইটো এনেকৈ আৰু এইটো এনেকৈ, এনেকৈয়ে ৰাখি দিছোঁ ফুলখিনি। বেয়া লগা নাই বাৰু, ভালেই লাগিছে। আৰু বাহিৰৰ যিখিনি গ্ৰিলত দিয়া ফুল আছিল সেইখিনিও এনেকৈ ৰাখি দিছোঁ তিনিটা, আৰু এখন গ্ৰিলত ৰাখি দিছোঁ তিনিটা, এনেকৈ ৰাখি দিছোঁ। আৰু ভাল হৈছে বাৰু, বেয়া হোৱা নাই গোটেই। ঠিক আছে, চাই থাকক ভিডিঅ'টো। দিনটোৰ কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিবলৈ চেষ্টা কৰিম। আৰু বহুদিনেই হ'ল পোৱা নাই, প্লিজ এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ভিডিঅ'বোৰ লাইক কমেণ্ট কৰিব, আৰু কাষতে থকা বেল বাটনটো দবাই অল কৰি দিব, যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আহক আজিৰ ব্লগটো আৰম্ভ কৰোঁ। আৰু আমাৰ কলিজাটো ক'ত আছে তাকো দেখাওঁ। ক'ত আছা? অ, কিবা খাই আছে দেখোন, লাইটটো দি দিলোঁ, হয়নে? সদায় একেটাই কথা আৰু, মাৰ কি খাইছা তুমি সেইটো কোৱা। বেয়া নাপাব আপোনালোকে। ঠিক আছে, আজি ব্লগটো আৰম্ভ কৰোঁ, চাই থাকক ভিডিঅ'টো। পাকঘৰলৈ আহিলোঁ। আজি যিহেতু অলপ নাই, চিম্পুলকৈ খাই থ'ম বুলি ভাবিলোঁ। এইফালে বনাই আছোঁ ঘৰৰ লাই, পালেং, খুতৰাৰ আৰু আলু ভাজি, গৰমে গৰমে খাবলৈ ভাল লাগিব। আৰু বনাম ঘৰৰ চুকা শাক, ধনিয়া আৰু মচুৰ দালি, এনেকৈ খাই থ'ম আজি। ৰেচিপি এতিয়া একো ট্ৰাই নকৰোঁ, পিছবেলালৈ কিবা এটা বনাবও পাৰো, দেখুৱাম বাৰু আপোনালোকক। ঠিক আছে, চাই থাকক ভিডিঅ'টো। ইমান আপুনি ভাত পানী খাই আৰু ভিডিঅ' কৰা নহ'ল, অলপমান ভাত পানী খাই জিৰণি ল'লোঁ, লগতে অকণমান ওলাইও গ'লোঁ আৰু সন্ধিয়া চাহ খাব খাই আজৰি হ'লোঁ। এতিয়া আহিছোঁ পাকঘৰলৈ ৰাতিৰ খানা ৰান্ধিবলৈ। আনকালে ৰাতি আমি বৰ বিশেষ একো নকৰোঁ, শুকান ৰুটি আৰু এখন চব্জি বা দালি বনাই খাই থৈ দিওঁ। আজি ভাবিলোঁ কিবা এটা স্পেচিয়েল বনাওঁ, লগতে আপোনালোককো দেখাওঁ কি বনাওঁ বাৰু। আপোনালোকে চাগে নিশ্চয় খাইছেই, হ'লেও মইনো কেনেকৈ বনাওঁ তাকে দেখাওঁ। আৰু যিসকলে খোৱা নাই এবাৰ হ'লেও চাবচোন খাই পেলাই কেনেকুৱা লাগিল কিন্তু জনাব। আজি মই বনাবলৈ লৈছোঁ পালেং শাকৰ, পালেং শাক, পালেং পুৰি। এয়া পালেং শাক মই ধুই মেলি চব ঠিক ঠাক কৰি থৈছোঁ, আৰু অলপ আটা লৈছোঁ। পালেং শাকখিনি মই মিক্সিত এটা ধুনীয়া পেষ্ট বনাই ল'ম, আৰু পালেং পুৰিৰ লগততো এখন ধুনীয়া টেষ্টি
ঘুগুনি বা কিবা লাগিবই চব্জি, কিন্তু মই চব্জি নবনাওঁ, মই ঘুগুনি বনাইছোঁ। ঘুগুনি সিজাই লৈছোঁ, মটৰ, কাবেলি বুট, ৰাজমা, এনেকৈ দেখাম বাৰু আপোনালোকক। চাই থাকক ভিডিঅ'টো, মই এনেই পালেং পুৰি কেনেকৈ বনাওঁ তাকে আপোনালোকক দেখাওঁ। মিক্সি জাৰ এটাত পালেংখিনি এটা মিহিকৈ পেষ্ট বনাই ল'ম। পালেং শাক বহুত নল'ব, অলপমান ল'ব, তেতিয়া খাবলৈ বেছি ভাল হ'ব। পালেং শাকৰ এইখিনি ৰেডি হৈ গৈছে, মই ইয়াতে অকণমান পানী মিক্স কৰি ল'ম, নহ'লে বেছি গোটা হৈ থাকিলে ভাল নালাগে। এতিয়া মই অকণমান পানী মিক্স কৰি ল'লোঁ আৰু মই এতিয়া আটাখিনিও লৈ লৈছোঁ। আটাখিনিত মই দি দিম এচিকুটমান বেকিং পাউডাৰ আৰু লগতে দিম মই এক চামুচ, আধা চামুচ নিমখ সোৱাদ অনুসৰি। এতিয়া মই গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু এতিয়া মই অলপ অলপকৈ গোটেইখিনি একেলগে দি নিদিব, অলপ অলপকৈ দি মই আটাখিনি নৰ্মেল পুৰি বনোৱাৰ নিচিনাকৈ মাৰি ল'ম। চবেই বাৰু আটা সানিব জানেই নহয় জানো, চাই থাককচোন ভিডিঅ'টো। আটাখিনি মই ধুনীয়াকৈ মঠি ল'লোঁ, অকণমান সময় ৰেষ্ট কৰিবলৈ দি মই এফালে কেৰাহী এখন পাতি দিছোঁ। কেৰাহীখনত মই প্ৰয়োজন অনুসৰি তেল দি, তেল গৰম হ'বলৈ দি মই পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি মই অকণমান সময় ভাজি ল'ম। এতিয়া মই পিঁয়াজখিনিৰ লগতে আদা নহৰু পেষ্টখিনি ভাজি ল'লোঁ, লগতে মই বিলাহীখিনিও দিলোঁ। এইখিনিও মই ধুনীয়াকৈ মিডিয়াম ফ্লেমত দি পেলাই ভাজি ল'ম। এতিয়া মই এইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। ভাজি লৈ মই এতিয়া ইয়াতে দি দিলোঁ সোৱাদ অনুসৰি নিমখ আৰু প্ৰয়োজন অনুসৰি হালধি, আৰু দিম মিট মছলা আধা চামুচ আৰু জিৰা গুড়ি আধা চামুচ আৰু লগতে ধনিয়া গুড়ি আধা চামুচ। এইখিনি দি মই গোটেইখিনি ধুনীয়াকৈ এবাৰ মিক্স কৰি ল'লোঁ। মন কৰিব মই গেছটো মিডিয়ামত ৰাখিছোঁ আৰু এতিয়া মই গোটেইখিনি মটৰ সিজাই থোৱা মটৰ বুটখিনি দি দিলোঁ আৰু এবাৰ ধুনীয়াকৈ লৰাই দিলোঁ। এইটো মোৰ ঘুগুনিটো বনি আছে, ৰাজমা দিয়াৰ কাৰণে বাৰু অকণমান ৰঙা দেখিছে আপোনালোকে, মই বেছি সিজোৱা নাই, বেছি সিজালে খাই ভাল নালাগে, বেছি ফালি গ'লে। আৰু এইফালে ধনিয়া আৰু জলকীয়া আৰু গৰম মছলা ৰাখি থৈছোঁ দিবলৈ, আৰু এইফালে আটাখিনি টেষ্ট হৈ গৈছে প্ৰগ্ৰামে, এতিয়া পুৰিখিনিও বনাই ল'ম, চাই থাকক। এইখিনি মটৰৰ ঘুগুনিখিনি ৰেডি হৈ গ'ল। এতিয়া মই ইয়াতে দি দিম চাৰিটামান কেঁচা জলকীয়া, হ'বৰ সময়ত কেঁচা জলকীয়া দিলে খাবলৈ খুব ধুনীয়া হয়, আৰু লগতে ধনিয়াও দি দিলোঁ মই কেঁচা ধনিয়া, আৰু দি দিম অকণমান গৰম মছলা। গৰম মছলা মই ঘৰতে তৈয়াৰ কৰি লওঁ ৰ'দত শুকাই। এইখিনি মই ধুনীয়াকৈ লৰাই দি গেছটো বন্ধ কৰি দিম। এতিয়া মই পুৰিকেইখন বেলিবলৈ লৈছোঁ, নৰ্মেল পুলি যেনেকৈ বনায় এনেকেই বেলিব লাগে, মাত্ৰ বেছি পাতল কৰিব নালাগে, পাতল কৰিলে পুৰিখন ভাল নহয়। মই এতিয়া আটাইকেইখন পুৰি ধুনীয়াকৈ বেলি ল'ম এনেকৈ। পালেং পুৰি খাবলৈ ভাল হৈছিল বাৰু, আপোনালোকে যদি এনেকৈ কেতিয়াও খোৱা নাই এবাৰ খাই চাবচোন, সঁচাকৈ ভাল লাগে। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল জনাবলৈ কিন্তু নাপাহৰিব। আৰু ভিডিঅ'টো ইমানতে শেষ কৰোঁ, অন্য এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক লগ পাম। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।